সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অমিতাৰ জাম বা জেলিৰ এটা সুন্দৰ আৰু সহজ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। অমিতাৰ জাম বা জেলি বনাবৰ কাৰণে অমিতা এফালৰ এটুকুৰা ল'ব লাগিব। অমিতাখিনি ভালকৈ কাটি ল'ব লাগিব আৰু তাৰ পিছত মিক্সিত ভালকৈ পেষ্ট বনাই ল'ব লাগিব। আপোনালোকে যদি অমিতাৰ জাম বা জেলি বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব পাৰে। এতিয়া মেজাৰিং কাপেৰে অমিতাৰ পিউৰি 2 কাপ ল'ব আৰু সেই অনুপাতে চেনি ল'ব লাগিব 1 কাপ। আপোনালোকে যদি বেছি মিঠা খাই ভাল পায় তেতিয়াহ'লে বেছিকৈও দিব পাৰে। এতিয়া গেছত উঠাই দি ঘনাই লৰাই থাকিব লাগিব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ঘনাই লৰাই থাকিব যেতিয়ালৈকে চেনিখিনি গলি নাযায় আৰু মিশ্ৰণটো গোটা হৈ নাহে। এতিয়া ফেনবোৰ কাটি পেলাব। একেবাৰে সহজ। আপোনালোকে যদি এতিয়ালৈকে বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব পাৰে। আৰু ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেন্তে আপোনালোকৰ বন্ধু-বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। যেতিয়া অলপমান ঘন হৈ আহিব তেতিয়া এটুকুৰা নেমু ৰস দি দিব আৰু নেমু ৰসখিনি দিয়াৰ পিছতো ভালকৈ লৰাই থাকিব লাগিব। অমিতাৰ জাম বা জেলি প্ৰায় প্ৰস্তুত হ'ব আৰু ঠিক এনেকুৱা ধৰণৰ হ'ব লাগিব। এতিয়া গেছৰ জুই নুমুৱাই দিব আৰু নমাই আপোনালোকে এটা চাফা কাঁচৰ বটলত ভৰাই থ'ব। বটলটো শুকান হ'ব লাগিব। এই জাম বা জেলি আপোনালোকে ব্ৰেডৰ লগত লগাই পৰিৱেশন কৰিব পাৰিব, নতুবা ৰুটিৰ লগতো খাব পাৰিব। এয়া অমিতাৰ জাম বা জেলি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। এয়া দেখিছেনে, ব্ৰেডত লগাই দেখাই দিছোঁ। এনেকুৱা ধৰণৰ হয়। কোনো ফুড কালাৰ ব্যৱহাৰ কৰিব নালাগে। অমিতাৰ যিহেতু পকা অমিতাৰ নিজস্ব এটা কালাৰ আছে, গতিকে সেই কালাৰটোৰেই জামটো দেখিবলৈ খুবেই ধুনীয়া হয়। যিসকল ভিউৱাৰ্ছে মোক আগতেই ছাবস্ক্ৰাইব কৰি মোক সঁহাৰি জনাইছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনালোঁ। এনেকৈ মোক সঁহাৰি জনাই যাব আপোনালোকে। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।